শিৱসাগৰ জিলাৰ বগতা নঙনামৰাত ভয়ংকৰ পথ দুৰ্ঘটনা। দুৰ্ঘটনাত আহত প্ৰায় 20 জনকৈ ফুটবল খেলুৱৈ কঢ়িয়াই অনা এখন টাটা এচি বাহন দুৰ্ঘটনাগ্ৰস্ত। শিৱসাগৰৰ বকতাত অনুষ্ঠিত হোৱা ফুটবল প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ গৈছিল এই ফুটবল দলটি। দুৰ্ঘটনাত প্ৰায় সংখ্যক খেলুৱৈ কম বেছি পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে। ঘটনাস্থলী নেমুগুৰি আৰক্ষী উপস্থিত হৈ চিকিৎসালয়লৈ প্ৰেৰণ কৰে আঘাতপ্ৰাপ্ত খেলুৱৈসকলক। দুৰ্ঘটনাত পতিত বাহনখনৰ নম্বৰ AA04BC6154। আঘাতপ্ৰাপ্ত এজনক নাজিৰা লিগি পুখুৰী চিকিৎসালয়ৰ পৰা সংকটজনক অৱস্থাত শিৱসাগৰৰ জয়সাগৰস্থিত অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয়। অতি পৰিতাপৰ কথা যে প্ৰশিক্ষক স্বপন গগৈ আৰু জিতুল নামৰ এই দুজন ব্যক্তিয়ে এনেদৰে খেলুৱৈসকলক নিজৰ খেয়ালখুচিমতে এইদৰে খেলুৱৈসকলক টাটা এ চি বাহনত নিয়াৰ গুৰুত্ব অভিযোগ উত্থাপন হৈছে। ব্যুৰো ৰিপৰ্ট পাটকাৰী। কিমান গৈছিলে ল'ৰা ছোৱালী? সেইখন গাড়ীতে? কেনেকৈ হ'ল ঘটনাটো গম পোৱা নেকি তুমি? তেওঁ সেই গাড়ীখনে পণ্টো নাছিলে ইমান, তেতিয়া পণ্টো নহ'লে গাড়ীখন পালি খাই গ'লে চাইডৰ ৰেজিংবিলাক দিলে আছিলে। এতিয়া বহুতো দুখ পাইছে ন? কিছুমানক ডিব্ৰুগড়লৈ বুলি কৈছিলে। ক'ৰ পৰা ক'লৈ গৈছিলে তোমালোক? আমি মাংসাৰ পৰা বকনালৈ গৈছিলোঁ। কি খেলিব কি খেলিব? ফুটবল। কোনটো হেৰিয়ে গৈছিলে? আণ্ডাৰ কিমানৰ গৈছিলে? আণ্ডাৰ 30 ন? কি হ'ল তাৰপিছত? তাৰপিছত মানে গাড়ীখন গৈ থাকোঁতে বেলেঞ্চ হাই গ'ল, গাড়ীখন মানে নিজে পালি খাই গ'ল। নিজে পালি খাই গ'ল? আৰু কিমান ল'ৰা গৈছিলে? ল'ৰা আছিলে 20 মানে 21-22 জনমান, 25 জনমান আছিলে। এতিয়া কিমানজনে দুখ পাইছে? 5 জনে অকণমান বেছি দুখ পাইছে। বাকী মানে যিখিনি বেছি ইঞ্জিয়ৰ হয় সেইখিনি ক'লৈ লৈ গৈছে? জয়সাগৰ লৈ গ'ল ন? তোমালোকৰ লিগি পুখুৰী আনিছে। কোচাৰ কোন আছিল তোমাৰ? কোচাৰ স্বপন গগৈ আৰু আমি যিটো চাই